প্লাষ্টিকটো দরকার নাই এটা মানুহৰ বিপদ জানে আৰু 31 ডিসেম্বৰলৈ টাইম দিছে গতিকে যিবিলাক মেনুফেকচাৰিং কোম্পানি তেওঁলোকে এইটো বিকল্প চিন্তা কৰিছে প্লাষ্টিক কিনিছোঁ বহুত লছ হৈ আছে এটা কৰবাত কৰবাত দোকানত পাই আছোঁ যে নতুন কেৰি বেগ এটা ওলাইছে সেইটো পাৰ পিচ বোলে 2 টকা পৰে প্লাষ্টিক প্ৰদূষণ নিয়ন্ত্ৰণত প্ৰভাৱ পেলাব পৰা এক গুৰুত্বপূৰ্ণ পদক্ষেপ নিষিদ্ধ কৰা হ'ব একক ব্যৱহৃত প্লাষ্টিক পৰিৱেশ বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰালয়ে যোৱা বছৰৰ আগষ্ট মাহত জাৰি কৰিছিল এক অধিসূচনা য'ত কোৱা হৈছিল যে নিষিদ্ধ কৰা হ'ব ছিংগল ইউজ প্লাষ্টিকৰ ব্যৱহাৰ কিন্তু এই নিষেধাজ্ঞাৰ প্ৰভাৱ কি হ'ব পাৰে সেই সম্পৰ্কে আমি শুনিম আজিৰ চিধা কথাত ৰাইজৰ মতামত ছিংগল ইউজ প্লাষ্টিক বেন কৰিছে গভৰ্ণমেণ্টে জুলাইৰ পৰা কাৰ্যকৰী হ'ব তো সেই বিষয়ত কি ক'ব এইটো সুন্দৰ পদক্ষেপ ইয়াত আমি বিক্ৰেতাসকলে সহযোগ কৰিব লাগিব গ্ৰাহকৰ কিছুদিন অসুবিধা হ'ব কিন্তু লাহে লাহে এই সমস্যা দূৰ তেওঁলোকে ভেগ আনিব পলিথিন লাগে পলিথিন নহ'লে আমাৰ বেপাৰ নচলে মানুহবিলাক মাল দিলে কাৰণে মই কি হ'ব দিম প্লাষ্টিক আগৰ যিকেইটা আছে সেইকেইটা বেছি আছোঁ কিছুমানে মনলৈ আহে কিছুমানে ধৰক এনেকুৱা আহে তেতিয়া এইবিলাক দিব লাগে আমাৰ নিজৰ কাৰণে দেশৰ কাৰণে চবৰ কাৰণেই কথাটো হ'ল কি মানে আৱৰ্জনা আৱৰ্জনা বেছি হ'লে মানুহৰ বহুতো অসুবিধা হয় প্লাষ্টিক বেন কৰাৰপৰা কিছুমান সুবিধাও আছে অসুবিধাও আছে সুবিধাবিলাক যেনেকুৱা আমাৰ হৈছে এই ড্ৰেইনবিলাক ব্লক হয় তাৰপিছত ৰাস্তাৰ ৱেষ্টেজটো বহুত পৰাৰ কাৰণে লেতেৰা পেতেৰা বেছি হয় তাৰপিছত হাইজেনিক নহয় তো সেইবিলাক ক্ষেত্ৰত প্লাষ্টিক বেন কৰিলে সুবিধা কিছুমান আছে ভালে পাইছোঁ আমিবিলাক আৰু কিয় বেয়া পাম ৰাজ্যদি ভাল পাইছোঁ আমি কিয় বেয়া পাম প্লাষ্টিকটো বন্ধ কৰাই ভালে পাইছোঁ এইটো আমাৰ মানে ক্ষতিয়ে কৰে নালা নৰ্দমা এইবিলাক জাম কৰি দিয়ে এইটো বন্ধ কৰাই খুব ভালে পাইছোঁ অসুবিধা কিছুমান আছে কেনেকুৱা যেনেকৈ আজিকালি আমি বজাৰ কৰি দিয়া চবেই ইউজ কৰিছোঁ যে চাপ'জ তেনেকুৱা ঠোঙা দোকানৰ পৰাও দিয়ে বা আমিও ইউজ কৰোঁ সুবিধা হয় যে কিন্তু যদি চাপ'জ সেইটো বেন কৰে তেনেকুৱা ক্ষেত্ৰত পাব্লিকৰ বা আমাৰো যথেষ্ট অসুবিধা হ'ব সৰু মানুহৰ কাৰণে বেয়া হৈছে আমাৰ কাৰণে বেয়া হৈছে এতিয়া দামত কিনিব লগা হৈছে আমাৰ কাৰণে বেয়া হ'ল দামতো দাম লৈছে আগতে 60 টকাত 50 টকাত পায় এতিয়া 130 টকা লৈছে আমি প্লাষ্টিক ইউজটো আমি ভাল মানে ইউজটো নকৰাটো আমি বেয়া পোৱা নাই ভালেই হৈছে খালি তাৰ কাৰণে এটা অলৰাউণ্ডৰ জৰিয়তে ইউজ কৰাটা দিয়ে So that's a big issue right now that's happening is that in the name of alternatives, first one thing that's coming up is paper products. Now we know where paper comes from. So this ban actually is also going to start putting pressure on our forest products. All of them are going to be able to get the customer and the customer will be able to get the bag. And the customer will be able to get the bag. It's a good thing. Because we have a lot of money to get the bag. হ'বই আৰু কেনেকুৱাই পেকেটবিলাকৰ দাম হৈছে মানুহবিলাকে বস্তুবিলাক লৈ নাহে দিবত অলপমান টান হৈ আছে আৰু দিগদাৰ আৰু সেইটোৱে আৰু 140 টকা লয় আৰু 120 পিচ থাকে মানুহ দুটা কেৰি বেগ এক পোৱা মাছত লাগে দুটা লাগে মোৰ লছ নহ'ব বহুত লছ লাগে মোৰ নিজৰ ঘৰৰ বেগটো যেতিয়া লৈ যাম লৈ গৈ মই বজাৰ সমাৰ কৰিম তাৰপিছত মই সেইটো আকৌ আনি পেলাই ভালকৈ ধুলাই কৰি ৰ'দত দি পেলাই থৈ দিলোঁ আৰু সেইটোৱে মোৰ বহুত দিন চলি গ'ল আৰু গতিকে তাতকৈ যদি এইটো বন্ধ হৈ যায় তেতিয়াহ'লে মই নথৈ আনন্দই পাম কোনো বেয়া নাপাওঁ একক ব্যৱহৃত প্লাষ্টিকত সন্নিৱিষ্ট হৈছে বহু সামগ্ৰীৰ নাম কিন্তু ইয়াৰ বিকল্প কি হ'ব আৰু আগন্তুক ভৱিষ্যতত এই নিষেধাজ্ঞাৰ প্ৰত্যাহ্বান কি হ'ব পাৰে কম বেছি পৰিমাণে আমি সকলোৱে সতৰ্ক হোৱাটো দৰকাৰী কেমেৰা পাৰ্চন নিতুঞ্জয়ৰ সৈতে মই নাজিম অসম শৰ্মা ইষ্টমজো অসম